কল ড্ৰাইভৰ ওপৰত থকা মডিলটোলৈ আপোনাক স্বাগতম এই মডিলৰ শেষত আপুনি সক্ষম হ'ব কল ড্ৰাইভৰ শজ্ঞা দিয়া কল ড্ৰাইভৰ কাৰণবোৰ বুজাই দিয়া মানুহৰ ওপৰত কল ড্ৰাইভৰ প্ৰভাৱ বুজাই দিয়া কলডুৱেবৰ পৰা কেনেকৈ ৰক্ষা কৰিব পাৰি বুজাই দিয়া হাইপ'থাৰ্মীয়া প্ৰাক চিকিৎসালয়ৰ চিকিৎসাৰ পদক্ষেপসমূহৰ উদাহৰণ দিয়া হিম আৰু গভীৰ ঠাণ্ডাৰ আঘাতৰ বাবে চিকিৎসালয়ৰ পূৰ্বে চিকিৎসাৰ পদক্ষেপসমূহৰ উদাহৰণ দিয়া আৰু স্বেচ্ছাসেৱকৰ ভূমিকা ব্যাখ্যা কৰা কলডুৱেব হৈছে বতৰৰ পৰিঘটনা য'ত বতাহ শীতল হোৱা বা অতি ঠাণ্ডা বতাহৰ আক্ৰমণ বৃহৎ অঞ্চলৰ ওপৰত বহয় ইয়াক এটা অঞ্চলৰ গড় উষ্ণতাৰ বহু তলত গড় উষ্ণতা হ্ৰাস পোৱাৰ দ্বাৰা চিহ্নিত কৰা হয় উত্তৰ ভাৰতৰ সমভূমি অঞ্চলত প্ৰতি বছৰে শীতকালত নিয়মিতভাৱে কল্ড ৱেভ আৰু শীতল দিনৰ পৰিস্থিতিৰ সন্মুখীন হয় ই এক ভয়াৱহ বতৰৰ পৰিঘটনা যিয়ে আনকি জীৱন আৰু শস্যৰ ক্ষতিও কৰিব পাৰে সমভূমি অঞ্চলৰ বাবে কোনো ষ্টেচনৰ ন্যূনতম উষ্ণতাত দহ ডিগ্ৰী ছেলচিয়াছ বা তাতকৈ কম আৰু পাহাৰীয়া অঞ্চলৰ বাবে জিৰ' ডিগ্ৰী চেলচিয়াছ বা তাতকৈ কম হ'লে শীতল তৰংগ প্ৰচলিত বুলি ধৰা হয় ভাৰতত দুহেজাৰ একৈছ চনত চৰম বতৰৰ ফলত এহেজাৰ সাতশ পঞ্চাছজন লোকৰ মৃত্যু হৈছিল ভাৰতবৰ্ষত দুহেজাৰ বাইছ চনত চৰম বতৰৰ পৰিঘটনাৰ ফলত দুহেজাৰ দুশ সাতাইছজন মানুহৰ মৃত্যু হৈছিল শীতল তৰংগৰ বিকাশ ইয়াৰ প্ৰভাৱ আৰু ঠাণ্ডা বতৰৰ ফলত হোৱা আঘাতৰ বিষয়ে জানো আহক অধিক জানিবলৈ প্ৰতিটো টেবত ক্লিক কৰক শীতল তৰংগৰ বিকাশ বৃহৎ আয়তনৰ ঠাণ্ডা বায়ু এটা অঞ্চলৰ পৰা আন এটা অঞ্চললৈ স্থানান্তৰিত হ'লে ঠাণ্ডা তৰংগ গঠন হয় এনেদৰে সৃষ্টি হোৱা ঠাণ্ডা ঢৌৰ লগত চৰম বতাহও আহিব পাৰে এই ধৰণৰ পৰিঘটনাক শীতকালীন ধুমুহা বুলি কোৱা হয় চৰম আৰু বিশেষকৈ অভাৱনীয় ঠাণ্ডাৰ বাবে হাইপ'থাৰ্মীয়া আৰু ফাৰ্ষ্টবাইট হয় এই অৱস্থাৰ ফলত কলাৰ ক্ষতি হ'ব পাৰে আৰু অংগ বিকল হ'ব পাৰে আৰু সেয়েহে ইয়াক চিকিৎসা বিজ্ঞানৰ দ্বাৰা সমাধান কৰিব লাগিব ইহঁতে পশুধন আৰু বন্যপ্ৰাণীৰ মৃত্যু আৰু আঘাতৰ কাৰণ হ'ব পাৰে যদি ঠাণ্ডা ঢৌৰ লগত গধুৰ আৰু স্থায়ী বৰফ আহে তেন্তে চৰি থকা জীৱ জন্তুৱে পৰ্যাপ্ত খাদ্য লাভ কৰিব নোৱাৰিব পাৰে আৰু আন আহাৰে বা হাইপথাৰ্মিয়াত মৃত্যুবৰণ কৰিব পাৰে ঠাণ্ডাৰ ফলত হোৱা আঘাত যেতিয়া এজন ব্যক্তিয়ে অতি ঠাণ্ডাৰ উষ্ণতাৰ সন্মুখীন হয় তেতিয়া ইয়াৰ ফলত শৰীৰৰ উষ্ণতা হ্ৰাস পাব পাৰে আৰু এইদৰে ঠাণ্ডাৰ সৃষ্টি হোৱা চিকিৎসাজনিত সমস্যাৰ সৃষ্টি হয় যেনে ফ্ৰবাইট হিমনিভ চিলব্ৰেঞ্চ আৰু হাইপ'থাৰ্মিয়া ফ্ৰবাইট হ'ল শৰীৰৰ কলাবোৰ জমা হোৱা আৰু ইয়াৰ লগত প্ৰায় হাইপ'থাৰ্মিয়া থাকে যেতিয়া ছালৰ কোষৰ মাজত বৰফৰ স্ফটিক গঠন হয় আৰু কোষৰ পৰা তৰল পদাৰ্থ উলিয়াই বৃদ্ধি পায় তেতিয়া ৰক্ত সঞ্চালন বাধাপ্ৰাপ্ত হয় যাৰ ফলত আক্ৰান্ত কলাৰ অতিৰিক্ত ক্ষতি হয় সাধাৰণতে হাত ভৰি কাণ নাক আৰু গালত এই ৰোগ হয় ফ্ৰস্নিভ হৈছে ফ্ৰষ্টবাইটৰ মৃদু ৰূপ অবিৰত ঠাণ্ডাৰ সংস্পৰ্শলৈ আহিলে আক্ৰান্ত অংশত অজ্ঞান হৈ পৰে ফ্ৰস্নীভৰ দ্বাৰা ছালৰ ক্ষয় ক্ষতি নহয় বত্ৰিছৰ পৰা ষাঠি ডিগ্ৰী ফেৰনহাইডৰ ভিতৰত ঠাণ্ডা তিতা আৰু হেমেকা পৰিস্থিতিৰ সংস্পৰ্শলৈ অহাৰ বাবে চিলভ্ৰেইন হয় বাৰে বাৰে দীৰ্ঘদিন ধৰি উদং ছালৰ সংস্পৰ্শলৈ আহিলে বিকাশ ঘটে মাত্ৰ কেইঘণ্টামানৰ ভিতৰতেই কাণ নাক গাল আঙুলি আৰু ভৰিৰ আঙুলি বেছিকৈ আক্ৰান্ত হয় হাইপ'থাৰ্মিয়াক সাধাৰণতে চৌত্ৰিছ পইণ্ট চাৰি ডিগ্ৰী চেলচিয়াছ বা নাইণ্টি এইট ডিগ্ৰী ফেনহাইটৰ তলৰ ক'ৰ শৰীৰৰ উষ্ণতা হ্ৰাস কৰা বুলি কোৱা হয় ব্যক্তিজনৰ সংশ্লিষ্ট আঘাতৰ প্ৰৱণতাও থাকে যেনে পানী লগা আৰু স্নো অন্ধতা ডিহাইড্ৰেশ্যনৰ ফলত শৰীৰৰ তৰল পদাৰ্থ হেৰুওৱা শৰীৰৰ স্বাভাৱিক কাৰ্যক্ষমতা লেহেমীয়া বা বাধাগ্ৰস্ত হয় পানী লগাৰ ফলত ঠাণ্ডা বতৰত ক্ষতিগ্ৰস্ত হোৱাৰ সম্ভাৱনা বৃদ্ধি পায় বৰফ আৰু বৰফৰ দ্বাৰা প্ৰতিফলিত হোৱা সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ ফলত চকুৰ প্ৰদাহ আৰু সংবেদনশীলতা স্ন' ব্লাইণ্ডনেছৰ সৃষ্টি কৰে হাইপ'থাৰ্মিয়াৰ সতৰ্কবাণী ছাইন্স আৰু চিমটমছৰ বিষয়ে জানোৱা আহক আলোচনা কৰা অনুসৰি অত্যাধিক ঠাণ্ডাৰ সংস্পৰ্শলৈ আহিলে মূলতঃ দুবিধ জৰুৰীকালীন ব্যৱস্থা হ'ব পাৰে হাইপ'থাৰ্মিয়া আৰু ফ্ৰষ্ট বাইট বা স্থানীয় ঠাণ্ডাৰ আঘাত তেওঁলোকৰ বিষয়ে বিতংভাৱে জানো আহক হাইপ'থাৰ্মিয়া দুই প্ৰকাৰৰ মৃদু আৰু গুৰুতৰ হাইপ'থাৰ্মিয়া সতৰ্কবাণী চিহ্ন আৰু লক্ষণসমূহৰ বিষয়ে টেবত গিলি কৰক মৃদু হাইপ'থেমিয়াৰ ছাইন আৰু চিম্টমছসমূহ হ'ল লেহেমীয়া ছানি যেতিয়া উজ্জ্বল পোহৰত ছানি লাহে লাহে সংকুচিত হয় অনিয়ন্ত্ৰিত শিহৰণ কম উষ্ণতাৰ সংস্পৰ্শলৈ অহাৰ ফলত ঠাণ্ডা লগা ঠাণ্ডা লগা ঠাণ্ডা পৰিৱেশত থকাৰ পিছত ঠাণ্ডা অনুভৱ কৰাক ঠাণ্ডা বুলি কোৱা হয় টোপনি অহা টোপনি অহা অৰ্থ হ'ল দিনত স্বাভাৱিকতকৈ অধিক টোপনি অহা টোপনি যোৱা লোকে ইচ্ছা নকৰাৰ সময়তো টোপনি যাব পাৰে দৃষ্টিশক্তি হেৰুওৱা মানে অন্ধতা বা ভালদৰে দেখা ক্ষমতা হেৰুওৱা দ্ৰুত উশাহ লোৱা প্ৰতি মিনিটত বিশটাতকৈ অধিক উশাহ লোৱা শ্ল' পালছ এক মিনিটত হাৰ্টবিটিক্সটি বাৰতকৈ কম হয় গুৰুতৰ হাইপ'থাৰ্মিয়াৰ ছাইন আৰু চিমটমছসমূহ হ'ল কঠিন চৰম অংশ অংগ প্ৰত্যংগৰ পেশীবোৰ স্বাভাৱিকভাৱে শিথিল হ'ব নোৱাৰে অতি লেহেমীয়া উশাহ নিশাহ জিৰণি লোৱাৰ সময়ত প্ৰতি মিনিটত বাৰ বাৰ ঊশাহতকৈ কম লোৱা অপ্ৰতিক্ৰিয়াশীলতা কোনো উদ্দীপক বা আদেশৰ প্ৰতি সহজে সঁহাৰি নিদিয়া অতি লেহেমীয়া পালছ ৰেট পঞ্চল্লিছতকৈ কম যিটো অতি লেহেমীয়া পালছ ৰেট কোম্পনীৰ অনুপস্থিতি ঠাণ্ডা পৰিৱেশৰ সংস্পৰ্শলৈ অহাৰ সময়ত তাপ উৎপন্ন কৰিবলৈ কংকালৰ পেশীত হোৱা অনাকাংক্ষিক দেশগত মটৰ প্রতিক্ৰিয়াৰ অনুপস্থিতি পোহৰৰ পৰিমাণৰ পৰিৱৰ্তন নোহোৱাকৈ চকুৰ মণিবোৰ বিস্তৃত হয় প্ৰদত্ত বক্তব্যসমূহ সঁচা নে মিছা চিনাক্ত কৰক হাইপ'থাৰ্মিয়াৰ ক্ষেত্ৰত ৰোগীক তৎক্ষণাথ চিকিৎসালয়ত ভৰ্তি হ'ব লাগে হাইপ'থাৰ্মিয়া এটা সংক্ৰামক ৰোগ ই সঁচানে মিছা হাইপ'থাৰ্মিয়াৰ অধিক গুৰুতৰ পৰিণতিৰ বিষয়ে জানো আহক অধিক জানিবলৈ প্ৰতিটো অংগ ক্লিক কৰক হাইপথাৰ্মিয়াই মগজুত প্ৰভাৱ পেলাব পাৰে আৰু অল্টাৰ্ড কনচিয়াছনেছ এপনীয়া বা কমাৰ সৃষ্টি কৰিব পাৰে পৰিৱৰ্তিত চেতনা হ'ল এজন স্বাভাৱিক মানসিক অৱস্থা বা যিকোনো অৱস্থাৰ পৰিৱৰ্তন য'ত ত্ৰিৰ ইন্দ্ৰিয়ৰ ধাৰণা স্বাভাৱিকতকৈ পৃথক যেতিয়া কোনো ব্যক্তিয়ে উশাহ বন্ধ কৰি দিয়ে বা ক্ষণিস্থায়ীভাৱে শ্বাস প্ৰশ্বাস বন্ধ কৰে তেতিয়া এপনীয়া বোলা হয় কমা হ'ল দীৰ্ঘদিন ধৰি চেতনা হেৰুওৱাৰ অৱস্থা আৰু দীপুকৰ প্ৰতি সঁহাৰিৰ অভাৱো দেখা যায় হাইপ'থাৰ্মিয়াই হাওঁফাওঁত প্ৰভাৱ পেলাব পাৰে আৰু এছপিৰেচন নিমনিয়া বা এডাল্ট ৰেছপেৰেটৰী ডিষ্ট্ৰেছ চিণ্ড্ৰমৰ সৃষ্টি কৰিব পাৰে খাদ্য বা তৰল পদাৰ্থ গিলি পেলোৱাৰ পৰিৱৰ্তে বা আকস্মিকভাৱে মুখ বা পেটৰ পৰা হাওঁফাওঁলৈ খাদ্য বা আন পদাৰ্থ পৰিশোধন কৰাৰ পৰিৱৰ্তে পায়ুপদ বা হাওঁফত উশাহ লোৱাটো হ'ল এছপিৰেচন নিমনিয়া প্ৰাপ্তবয়স্ক শ্বাস প্ৰশ্বাসজনিত দুৰ্দৰ্শা চিণ্ড্ৰমত হাওফাওঁৰ শ্বাসনলীত তৰল পদাৰ্থ জমা হয় বা জীৱনলৈ ভাবুকি কঢ়িয়াই অনা হাওঁফাওঁৰ আঘাত যিয়ে হাওঁফাওঁলৈ তৰল পদাৰ্থ লিক হ'বলৈ দিয়ে বা শ্বাসনলীত তৰল পদাৰ্থ প্ৰৱেশৰ দ্বাৰা ভৰি পৰে হাইপ'থাৰ্মিয়াই অন্তৰত প্ৰভাৱ পেলাব পাৰে আৰু গেষ্টইন টেষ্টিনেল ব্লিডিং হ'ব পাৰে যিটো হ'ল ডিঙিৰ পৰা মলদাৰলৈকে যিকোনো ঠাইত আৰম্ভ হোৱাৰ ৰক্তৰণ ডেচিমিনেটেড ইণ্টাৰভাস্কুলাৰ ক'গুলেশ্যন অৱস্থাই তেজ জমা হোৱাৰ ক্ষমতাত প্ৰভাৱ পেলাব পাৰে আৰু এনে অৱস্থা হ'ব পাৰে য'ত সমগ্ৰ শৰীৰত তেজ জমা হৈ সৰু সৰু ৰক্তবাহী নদীবোৰ বন্ধ হৈ পৰে ৰোগীজনৰ একিউট ৰেনেল ফেলিয়াৰ ৰোগ হ'ব পাৰে ই এনে এক অৱস্থা য'ত কিডনীজ হঠাতে পেলনীয়া খাদ্য তেজ ফিল্টাৰ কৰিব নোৱাৰে হৃদযন্ত্ৰৰ ওপৰত হাইপ'থাৰ্মিয়াৰ প্ৰভাৱৰ ফলত এৰিটমিয়াছ হ'ব পাৰে য'ত হৃদস্পন্দন অনিয়মিত বা অস্বাভাৱিক ছন্দ অনিয়মিত হৃদস্পন্দনৰ সৈতে হয় ইয়াৰ ফলত পালছলেছ ইলেক্ট্ৰিকেল এক্টিভিটি হ'ব পাৰে হৃদযন্ত্ৰ বন্ধ হৈ যায় কাৰণ হৃদযন্ত্ৰৰ বৈদ্যুতিক কাৰ্যকলাপ অতি দুৰ্বল হোৱাৰ বাবে হাৰ্টবিট বনাব নোৱাৰে হাইপ'থাৰ্মিয়াৰ প্ৰি হস্পিটেল চিকিৎসাৰ বিষয়ে জানোৱা হওক প্ৰট'কল অনুসৰি সাৰ্বজনীন সাৱধানতা ব্যৱহাৰ কৰক দৃশ্যটো সুৰক্ষিত কৰক আৰু ই এম এছক সতর্ক কৰক আক্ৰান্ত ব্যক্তিৰ প্ৰাৰম্ভিক মূল্যায়ন আৰু শাৰীৰিক পৰীক্ষা কৰা মুকলি বায়ুপথ বজাই ৰাখিব লাগে আৰু প্ৰয়োজন হ'লে অক্সিজেন প্ৰদান কৰিব লাগে ৰোগীক ঠাণ্ডা পৰিৱেশৰ পৰা আঁতৰাই পেলাওক যিকোনো তিতা কাপোৰ আঁতৰাই ৰোগীক কম্বলেৰে ঢাকি ৰাখক ৰোগীক শুকানকৈ ৰাখক যদি ৰোগী সজাগ হয় তেন্তে লাহে লাহে গৰম তৰল পদাৰ্থ আগবঢ়াব লাগে গুৰুত্বপূৰ্ণ লক্ষণসমূহৰ অসৰস মূল্যায়ন কৰক ইয়াৰ পিছত ফ্ৰাইট বা স্থানীয় চৰ্দীৰ আঘাতৰ চিকিৎসালয়ৰ পূৰ্বে চিকিৎসাৰ বিষয়ে জানো আহক ফ্ৰাইটৰ প্ৰি হস্পিটেল ট্ৰিটমেণ্ট তলত দিয়া ধৰণৰ ৰোগীক ঠাণ্ডা পৰিৱেশৰ পৰা আঁতৰাই পেলাওক ৰোগীক নিথৰ অংগ এটা খোজকাঢ়িবলৈ নিদিব জমা হোৱা অংশটোক অধিক আঘাত আৰু পুনৰ জমা হোৱাৰ পৰা ৰক্ষা কৰক আক্ৰান্ত অংশ হোৱাই পৰিষ্কাৰ বেণ্ডেজ লগাওক আঙুলিৰ মাজত ড্ৰেছিং ৰাখক যদিহে ইয়াৰ প্ৰভাৱ পৰে যদি তলৰ পৰা দেখা যায় তেন্তে ঢাকি গৰম কৰি ৰাখক গভীৰ হ'লে শুকান বীজাণুমুক্ত ড্ৰেছিং লগাব লাগে ফ্ৰ বাইটৰ প্ৰাৰম্ভিক পৰ্যায়ত চিকিৎসা কৰাটো অতি প্ৰয়োজনীয় ফ্ৰাইটৰ চিকিৎসা নকৰিলে কি হয় চাওঁ আহক হিমৰ পিছৰ পৰ্যায়বোৰক পলমকৈ হোৱা বা গভীৰ ঠাণ্ডাত হোৱা আঘাত বুলি কোৱা হয় এই অৱস্থাত শালখন অতি মমৰ দৰে দেখা যাব পাৰে আৰু স্পৰ্শ কৰিলেও দৃঢ় হ'ব পাৰে জমা হৈ থকাৰ লগে লগে ই দাগ আৰু দাগযুক্ত হৈ পৰে শেষত সেই অংশ বুলি ফোঁহা আৰু বগা হৈ পৰে চাওঁ আহক আপুনি এই অৱস্থাসমূহ চিনাক্ত কৰিব পাৰে নেকি উপযুক্ত দ্ৰপ বাকচসমূহত ছবিসমূহ টানি লওক আৰু জমা দি ক্লিক কৰক প্ৰশ্নৰ উত্তৰ দিয়া উপযুক্ত উত্তৰ নিৰ্বাচন কৰক আৰু ছাবমিটত ক্লিক কৰক এতিয়া শীতল বতৰৰ আঘাত প্ৰতিৰোধৰ বিষয়ে বিতংভাৱে আলোচনা কৰা যাওক শৰীৰৰ উষ্ণতা হঠাতে কমি যাবলৈ নিদিব যাৰ ফলত হাৰ্ট এটেক বা ষ্ট্ৰ'ক হ'ব পাৰে মূৰ আৰু ডিঙি ঢাকি ৰাখক আশী পাৰ্চেণ্ট তাপ ক্ষয় ইয়াৰ পৰাই হয় আৰ্দ্ৰতা ধৰি ৰাখিবলৈ কৃত্ৰিম আৰু প্ৰাকৃতিক কাঁহ ব্যৱহাৰ কৰক ঠাণ্ডা ঠাইত বেছি সময় নাথাকিব যদি ঠাণ্ডাত ওলাই যাবলগীয়া হয় তেন্তে কেৱল আশ্ৰয় শিবিৰত জিৰণি লওক ঠাণ্ডা বতৰত জীয়াই থকাৰ কীট প্ৰস্তুত কৰি হাতত ৰাখক কীটত কি থাকিব লাগে সেই বিষয়ে জানো আহক ঠাণ্ডা তৰংগৰ বাবে প্ৰস্তুতি শীতল তৰংগৰ আগতে মানুহে পানী খাদ্য আৰু অন্যান্য প্ৰয়োজনীয় সামগ্ৰী জমা কৰি ৰাখিব লাগে গৰম অনুভৱ কৰা কাপোৰ পিন্ধক বাহিৰলৈ গ'লে তৰপকৈ সাজ পোছাক পিন্ধক জুইৰ ঠাই বা চৌকাত ব্যৱহাৰ কৰাৰ কঠোৰ বাবে মমবাতি টৰ্চ প'ৰ্টেবল ইন্ধন আৰু মেজ সংৰক্ষণ কৰক শীতল তৰংগত আক্ৰান্ত ভুক্তভোগীক ভৰ্তিৰ বাবে চিকিৎসালয়সমূহে প্ৰস্তুতি চলাব লাগে বস্তুবোৰ চাবলৈ কিটটোত ক্লিক কৰক ঠাণ্ডা বতৰৰ জীয়াই থকাৰ কিট থাকিব লাগে ৱাটাৰপ্ৰুফ মেচ আৰু ফায়াৰ ষ্টাৰ্টাৰ যেনে কেণ্ডেল মেগনেজিয়াম মেচ লাইটাৰ প্ৰেছাৰ বেণ্ডেজ ঠাণ্ডা জলবায়ুৰ লিপ বাম ছানগ্লাছ বহুমুখী কটাৰী পানীৰ পাত্ৰ গৰম কৰাৰ বাবে ধাতু সামান্য পৰিমাণৰ উচ্চ শক্তিৰ খাদ্য ফইল ছাৰ্ভাইভেল কম্বল যদি আপুনি পৰ্বতাৰোহণ ট্ৰেকিং অভিযানত আছে য'ত আপোনাৰ মোবাইলটোৱে কাম নকৰে তেন্তে সহায়ৰ বাবে টৰ্চ আইনা আৰু সুচিল থাকিব লাগে আৰু যদি আপুনি বাট হেৰুৱাব পাৰে তেন্তে আপোনাৰ হাতত হয়তো কম্পাল থাকিব লাগে শীতল তৰংগত আক্ৰান্ত ভুক্তভোগীসকলৰ তাৎক্ষণিক যত্নৰ বিষয়ে জানো আহক প্ৰথমে গৰম কম্বলেৰে ভুক্তভোগীক ঢাকি দিব ভুক্তভোগীক ঘৰৰ ভিতৰলৈ লৈ যাব লাগে ৰুম হিটাৰ লগাব লাগে গৰম জোল আৰু ঝুপ দিব লাগে গৰম গা ধোৱাও কৰিব পাৰি ভুক্তভোগীৰ ভৰি দুখন গৰম পানীত তিয়াই থাকক তেওঁক গৰম অমদ্যপান কৰাবলৈ বাধ্য কৰাওক ৰাসায়নিক হীট পেক ভুক্তভোগীৰ ডিঙি আৰু কাষলতিত লগাব পাৰি ভুক্তভোগীক গৰম কৰক লাহে লাহে কাৰণ দ্ৰুত গৰম হ'লে হৃদযন্ত্ৰৰ গুৰুতৰ সমস্যা হ'ব পাৰে যদি ভুক্তভোগীজন সুস্থ হৈ উঠা নাই তেন্তে জৰুৰীকালীন চিকিৎসা সেৱাৰ বাবে ফোন কৰক ভুক্তভোগীক জিৰণি দিয়ক খোজকাঢ়িবলৈ নিদিব ঠাণ্ডা তৰংগত আক্ৰান্ত কোনো ব্যক্তিক তেনেদৰে চিকিৎসা কৰিব চিকিৎসাৰ সুবিধা লওক ব্যক্তিজনক ঠাণ্ডাৰ পৰা উলিয়াই আনিব তিতা কাপোৰ আঁতৰাই দিব শৰীৰৰ কেন্দ্ৰত বুকু ডিঙি মূৰ গ্ৰাউণ্ড থকা ব্যক্তিজনক গৰম কৰক প্ৰত্যক্ষ তা ব্যৱহাৰ নকৰিব গৰম কম্বল টাৱেল মেৰিয়াই থোৱা গৰম পানীৰ বটল বা ছালৰ লগত ছালৰ সংস্পৰ্শ ব্যৱহাৰ কৰক ব্যক্তিজনক মালিচ বা ঘঁহি নিদিব ব্যক্তিজনক স্থিৰ কৰি ৰাখক যদি কোনো ব্যক্তি সাৰ পাই থাকে তেন্তে গৰম পানীয়ে সহায় কৰিব পাৰে ব্যক্তিজনক মদ্যপান কৰিবলৈ নিদিব যদি ব্যক্তিজনে কোনো সঁহাৰি নিদিয়ে তেন্তে ব্যক্তিজনক গৰম কৰাৰ সময়ত চিপিয়াৰ দিব লাগে কেতিয়াও মানুহজনক মৃত বুলি ধৰিব নালাগে এতিয়া ঠাণ্ডা ঠাইলৈ কোনে যাব সেই নিৰ্দেশনাৰ বিষয়ে জানো আহক যদি আপুনি ঠাণ্ডা ঠাইলৈ যোৱা পৰ্যটক তেন্তে কি কি সাৱধানতা অৱলম্বন কৰিব লাগে ঠাণ্ডা তৰংগৰ পূৰ্বাভাজ পৰীক্ষা কৰক আপোনাৰ ওচৰত স্থানীয় হেল্পলাইন নম্বৰ উপলব্ধ ৰাখক আপোনাৰ ইলেক্ট্রনিক ডিভাইচসমূহ চাৰ্জ কৰি ৰাখক যাতে যদি আপুনি কভাৰেজ পায় তেন্তে আপুনি সহায়ৰ বাবে ফোন কৰিব পাৰে বা আনকি শেহতীয়া এপছসমূহৰ মাজেৰে নেভিগেট কৰিব পাৰে ঠাণ্ডা তৰংগত আৱদ্ধ হৈ পৰিলে খাদ্য আৰু পানীৰ মজুত ৰাখক স্থানীয় গাইডৰ অবিহনে বন্য অঞ্চললৈ নাযাব ইয়াৰ লগে লগে আমি এই মডিউলৰ শেষলৈ আহিছোঁ মডিউলটোত আলোচনা কৰা মূল কথাবোৰ মনত পেলাওঁ আহক বৃহৎ আয়তনৰ ঠাণ্ডা বায়ু এটা অঞ্চলৰ পৰা আন এটা অঞ্চললৈ স্থানান্ত হ'লে শীতল তৰংগ গঠন হাইপ'থাৰ্মীয়া আৰু ফ্ৰষ্টবাইট হৈছে অত্যন্ত ঠাণ্ডা বতৰৰ দুটা মূল প্ৰভাৱ যাৰ ফলত কেতিয়াবা জীৱন হেৰুৱাবলগীয়া হয় সাধাৰণ চিহ্ন আৰু লক্ষণসমূহ হ'ল দৃষ্টিশক্তি হেৰুওৱা ঠাণ্ডা সঁহাৰি নিদিয়া স্পন্দন লেহেমীয়া টোপনি অহা ইত্যাদি ৰোগীক গৰম আৰু শুকান পৰিৱেশত ৰাখি গৰম পানীয় আদি পৰিৱেশন কৰি হাইপ'থাৰ্মিয়াৰ চিকিৎসা কৰিব পাৰি ৰোগীক ঠাণ্ডাৰ পৰা আঁতৰাই ৰাখি আৰু আক্ৰান্ত ঠাইত পৰিষ্কাৰ বেণ্ডেজ লগাই ফষ্টফাইটৰ চিকিৎসা কৰিব পাৰি উপযুক্ত সাৱধানতা অৱলম্বন কৰিলে ঠাণ্ডা অৱতৰত হোৱা আঘাত ৰোধ কৰিব পাৰি এতিয়া বিষয়টোৰ বিষয়ে আপোনাৰ বুজাবুজিৰ পৰীক্ষা কৰাৰ সময় আহি পৰিছে এইটো এটা মূল্যায়নৰ অভ্যাস প্ৰতিটো প্ৰশ্নৰ ওজন সমান পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ কমেও ছিক্সটি নম্বৰ লাভ কৰিব লাগিব প্ৰশ্নবোৰ ভালদৰে পঢ়ক আৰু উপযুক্ত বিকল্প বাছি লওক 어비는은.